Dhemaji Jilla Khungthai aro Dhemaji Jilla Health Committee ni banjenayaw dinai Ayushman Bhava aro Dhemaji Jilla Gaisanthai San phalinai jadon. Dinai Dhemaji Jilla ni singaw thanai Simensapori Gami Panchayat ni mawkhuliyaw Dhemaji Jilla Khungthai aro Dhemaji Civil Hospital District Health Committee ni banjenayaw Ayushman Bhava aro Dhemaji Jilla ni Gaisanthai San khau gaja gamjai phalinai jayo. Begai Sunday Sanjang Balakinani dinner, Simensapori Gami Ponsani Makuria, Pungi, Ziringani Pai Belasni, Tam Ringasim, Tweedan Hanai Haba Fariba, Lanai Zadet. Bet Tweedan Hanai Mawadaku, Bekunani Hoya, Zonai Mohokomani, Estio Musi, Santano Gogoi Pitanga. Legacy Be Haba Fariano Bahagala Bodan, Dhemaji Civil Hospital, Superintendent Pitanga. Legacy Be Haba Fario, Anseli Gabang Rajaraza Prabhu, Bahagalai. Dhemaji Jilla Upolokke Saulung Sukhapa Udugot Simensapori Saulung Sukhapa Mohomukil Pokorbo Udugot Aru Jilla Prokhakon Tota Mokuma Prokhakon Tota Dhemaji Ohamarik Sikit Style or Ohozugote Ami Eta Bihod Eta Blood Donation Kemati Yata Organized Kurisu Aji Yate Ahi Dekhilu Je Bohut Manu Yate Gathering Hoise Bortoman Loke Amar 33 Manu Blood Dibor Karone Haju Hoise Already Register Kurise Aru Ami Raizok Yate Bujai Disu যে ব্লাড দিলে কি উপকার হয় আৰু এইখিনি ৰাইজে বুজি পাইছে আৰু খুব ভাল লাগিছে যে ইয়াতে আহি ৰক্তদান মহান দান এই উদ্দেশ্যে আমি ইয়াতে আহিছো আৰু প্ৰতিদিনে আমাক হাজাৰ হাজাৰ মানুহক আমাৰ বিভিন্ন কাৰণ প্ৰকৃতিৰ পৰা আৰম্ভ কৰি এক্সিডেন্টৰ পৰা আৰম্ভ কৰি বিভিন্ন বেমাৰৰ পৰা আৰম্ভ কৰি ব্লাডৰ প্ৰয়োজন হয় গতিকে আমি ভাল লাগিছে যে আজি এই সিমেনসাপৰি ৰাইজৰ বা বিহত অহযোগ পাইছো এটা লগে 33 হৈছে খুব ভাল কথা আৰু ভৱিষ্যতেও আমি খুব ইয়াতে আৰু এটা কেম দিয়াৰ কথা পাতিছো আৰু ৰাইজে কৰ আগ্ৰহেৰে কৈছে আৰু এটা কেম ইয়াতে কৰাৰ কথা কৈছে গতিকে অহা অনাগত দিনত আমি ইয়াত আৰু এটা কেম কৰিম আৰু অকুলৰ বা আৰু বিহত অহাৰি পাম বুলি মই আশা ৰাখিছো ধন্যবাদ ৰাইজে ইয়াতে অকমান যেটো আমাৰ এৱৰনেছ মিটিং এটা অলপ আগতে হৈ গৈছে যে ব্লাড দিলে কি কি উপকাৰিতা বা কি কি অসুবিধা হয় ৰাইজক বুজাই দিছো যিকিনি মানুহৰ মাজত ভয় আছিলে আমি এইখিনি ৰাইজক বুজাই দিয়াৰ পিছত বহুতখিনি মানুহৰ ভয়টো অংকাটো দূৰ হৈছে আৰু এইকাৰণে ভলণ্টাৰিলি বহুত মানুহ ইয়াতে আগ্ৰহেৰে ব্লাড দিব আগবাঢ়ি আছে সিমেনচাপৰি গাঁও পঞ্চায়ত কাৰ্যালয়ত আমাৰ জিলা 35 সংখ্যক আমাৰ ধেমাজি জিলা যিটো গঠন উপলক্ষে তথা আয়ুষ্মান ভৱৰ অধীনত এটা হেল্থ কেম্প আমাৰ ব্লাড ডনেশ্যন কেম্প এটা কৰিছে আৰু বিশেষভাৱে আমাৰ উদ্যোগ লৈছে চাউলুং চুকুফা বহুমুখী প্ৰকল্প তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ তথা যিসকলে ৰক্তদান কৰিব আহিছে তেওঁলোকক তথা উপস্থিত ৰাইজকো ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকে ওলাই আহিছে ৰক্তদান কৰিবলৈ আৰু তেওঁলোকে ভৱিষ্যতে এটা বাৰ্তাও প্ৰেৰণ কৰিব গাঁৱৰ ভিতৰলৈকো প্ৰতিজন ব্যক্তিও যাতে ৰক্তদানৰ উপকাৰিতা সম্পৰ্কে বুজে আৰু যিখিনি ভুল ভাৱনা আছে সেই ভাৱনাবিলাক তেওঁলোকৰ অন্যান্য ৰাইজৰ পৰা মনৰ পৰা আঁতৰাই দিব আমাৰ ফালৰ পৰা আমাৰ মেডিকেল চিফ মেডিকেল অফিচাৰ আহিছে আমাৰ ধেমাজিৰ ফালৰ পৰা তথা আমাৰ ইয়াৰ লোকেল বা চিলাপথাৰৰ পৰাও আহিছে সকলো ব্যৱস্থা লোৱা আছে